কাইলৈ গৰু বিহু ৰাজ্যজুৰি ৰঙালী বিহুৰ ব্যাপক উৎসাহ ইফালে বজাৰত উভয়নদী হৈছে বিহুৰ সামগ্রী মা হালধি মাখিয়তী দীঘলতি লগতে দৈ চিৰা পিঠা সান্দহেৰে ভৰি পৰিছে বজাৰ বিহুৰ প্ৰয়োজনীয় সা সামগ্রী বিচাৰি বজাৰত গ্ৰাহকৰ ভিৰ পৰিলক্ষিত হৈছে কাইলৈ গৰুৰ শ্ৰীবৃদ্ধি কামনাৰে গৰু বিহু পালন কৰিব সহা কৃষিজীৱী ৰাইজে সহা জীৱন প্ৰতিফলিত কৰি সহা কৃষক ৰাইজে কাইলৈ উদযাপন কৰিব হেঁপাহৰ গৰু বিহু আৰু গৰু বিহুৰ বিভিন্ন সা সামগ্ৰী বিচাৰি বজাৰত এতিয়া গ্ৰাহকৰ ভিৰ পৰিলক্ষিত হৈছে বিভিন্ন সা সামগ্ৰীৰে উভয়নদী হৈ পৰিছে বজাৰ লাৰু পিঠা সান্দহ চিৰা দৈ সমান্তৰালকৈ মাখিয়তী দীঘলতি গৰু বিহুৰ যিখিনি উপাচাৰ যিখিনি প্ৰয়োজনীয় সা সামগ্ৰী আৰু সেই সা সামগ্ৰীৰে ভৰি পৰিছে কংক্ৰিটৰ গুৱাহাটী মহানগৰীৰ বজাৰসমূহ কেৱল গ্ৰাম্যাঞ্চলেই নহয় মহানগৰীৰ বজাৰতো এতিয়া বিভিন্ন সা সামগ্ৰী উভয়নদী হৈ উঠা পৰিলক্ষিত হৈছে পৰম্পৰা ৰক্ষা কৰি অসমবাসী ৰাইজে কাইলৈ উদযাপন কৰিব গৰু বিহু আৰু এইবাৰ বিহুৰ উৎসাহ দুগুণেই বৃদ্ধি পাইছে কাৰণ এইবাৰ বিহুৰে বিশ্ব অভিলেখৰ মহা আয়োজন ৰাজ্য চৰকাৰৰ উদ্যোগত 11,104গৰাকী নাচনীয়ে আজি বিহু নাচি গিনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডত অভিলেখ স্থাপন কৰিব আৰু তাৰ বাবে আমি প্ৰস্তুতি দেখুৱাই গৈছোঁ আৰু তাৰ সমান্তৰালকৈ গৰু বিহু উপলক্ষে সকলো এই মুহূৰ্তত সাজু হৈছে বিভিন্ন ধৰণৰ প্ৰয়োজনীয় সা সামগ্ৰী বিচাৰি বজাৰলৈ ওলাই আহিছে গ্ৰাহক মূল্যবৃদ্ধিৰ নেওচা দি অসমবাসী ৰাইজে পৰম্পৰা অটুট ৰাখি পালন কৰিব হেঁপাহৰ ৰঙালী বিহু আজি বিহুৰ উৰুকাৰ দিনটোতো উখল মাখল পৰিৱেশে বিৰাজ কৰিছে ৰাজ্য চৌদিশে ঢোল পেঁপা গগনৰ মাতত ৰজনজনাই উঠিছে অসমৰ আকাশ বতাহ ৰঙালী বিহুৰ বিভিন্ন উপাদানেৰে এই মুহূৰ্তত ভৰি পৰিছে মহানগৰীৰ বজাৰ আমি বজাৰৰ পৰিৱেশ দেখুৱাম লগতে বিভিন্ন প্ৰান্তত থকা আমাৰ সাংবাদিকসকলে দেখুৱাব ৰঙালী বিহুৰ আয়োজন কেনেদৰে কৰিছে অসমবাসী ৰাইজে আমি প্ৰথমে যোগাযোগ স্থাপন কৰিছোঁ টিয়কৰ পৰা আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ সৈতে দিগন্ত কাইলৈ হেঁপাহৰ ৰঙালী বিহু গৰু বিহু উদযাপন কৰিব অসমবাসী ৰাইজে এই মুহূৰ্তত আপুনি কোনখন বজাৰত উপস্থিত আছে গ্ৰাহকৰ মাজত কেনেকুৱা ধৰণৰ উৎসাহ উদ্দীপনা বজাৰৰ পৰিৱেশ আপোনাৰ জৰিয়তে আমি চাব বিচাৰিম নিশ্চিত জয়ন্ত আজি যিহেতু উৰুকা আৰু কাইলৈ অসমবাসী ৰাইজে গৰু বিহু উদযাপন কৰিব আৰু সেইলৈ আজি পুৱাৰে পৰাই প্ৰত্যেকখন বজাৰত যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে বছৰৰ 364টা দিনেই এলাগী হৈ থকা মাখিয়তী দীঘলতি পাত বিচাৰি সকলোৱে ভিৰ কৰিছে বজাৰসমূহত মই দেওবৰীয়া বজাৰ দেওবৰীয়া হাট টিয়কৰ সেই বজাৰত উপস্থিত আছোঁ ইতিমধ্যে বিভিন্ন ধৰণৰ সামগ্ৰী ওলাইছে থেকেৰা বেঙেনাৰ পৰা আৰম্ভ কৰি বিভিন্ন সামগ্ৰী ওলাই আৰু যথেষ্ট সংখ্যক গ্ৰাহক আহিছে মই অকণমান বজাৰত আজি দেওবৰীয়া হাটত কেনেকুৱা ধৰণৰ আচলতে পাচলিৰ মূল্য সেই কথাটো জানিম কেনেকুৱা মই নৱনিধি গগৈৰ ওচৰলৈ আহিছোঁ প্ৰথমতে বজাৰ আজি কেনেকুৱা দিনটো আজিৰ দিনটোত কেনেকুৱা আচলতে ভালেই আজিৰ দিনটোত এনেকুৱা হৈছে কি আজি আজি আচলতে বিহু বজাৰ হয় বিহু বজাৰ কাৰণে আমি ঘৰৰ বস্তুবিলাক সকলোৱে চিঙি ৰাতিপুৱাই চিঙি বজাৰত বিক্ৰী কৰিবলৈ আহিছোঁ ইতিমধ্যে আমাৰ বস্তু প্ৰায় শেষেই হৈছে গতিকেলৈ ভাল আৰু ভাল বজাৰ খালী বস্তুবিলাক অলপ দাম হৈছে যথেষ্ট দাম মানে কি দামটো হৈছে আৰু চব বস্তুৱে গতিকেলৈ আমাৰ শাক পাচলিবিলাকো দাম হৈছে কি মূলত জাতিলাও থেকেৰা এইখিনি কেনেকুৱা দাম এইদিন আচলতে জাতিলাওটো এইটো ছিজনত কম কাৰণে যথেষ্ট জেগাত বহুত বেছি দাম হৈছে শিৱসাগৰততো আমি গম পাইছোঁ বোলে 100টকালৈকে হৈছে আমাৰ ইয়াত কিন্তু তেনেকুৱা হোৱা নাই 40-50 টকা এনেকুৱা হৈছে থেকেৰাও এনেকৈ পাৰ পিচ 20-30 টকা এনেকুৱা হৈ আছে ঠিক আছে বিহুলৈ আপোনাক শুভেচ্ছা জনালোঁ মই গোটেই পৰিৱেশটো দেখুৱাম বিহু বিহু লগা এটা পৰিৱেশ সকলোৰে আচলতে হেঁপাহৰ ৰঙালী বিহু উদযাপন কৰিবৰ কাৰণে এনেধৰণে বজাৰত আহি ভিৰ কৰিছে আৰু যিসমূহ আচলতে মই দেখুৱাইছোঁ এই দৃশ্য চাওক জেতুকাৰ পৰা পঘা গৰু পঘা যিহেতু কাইলৈ গোধনৰ শ্ৰীবুদ্ধি কামনাৰ্থে গৰু বিহু উদযাপন কৰিব পুৱাই মাহ হালধিৰে গৰু নোৱাই নোৱাই ধুৱাই আচলতে নদী বা জান জুৰিলৈ লৈ যোৱা হ'ব আৰু তাত গৰু গা ধুওৱাৰ পিছতে যি আচলতে পৰম্পৰা আছে গৰুক ন পঘা দিয়া সেইসমূহ বস্তু আজি বজাৰত উভয়নদী হৈ পৰিছে আৰু তাতোতকৈও ভাল লগা কথা জয়ন্ত আৰু গৰু বিহুৰ দিনাই এটা পৰম্পৰা আছে যে গৰু বিহুতে 100 এবিধ শাক বম শাক
আসলে খোয়ার একটা পরম্পরা আছে নিশার ভাত সাজত আর সেই সময় যেহেতু তাতে এশ এবিধ শাক আমার প্রকৃতির লগতে আমার বাড়িত সহজে উপলব্ধ এই সমূহ সামগ্রী ইয়াতে আজি উপলব্ধ হয়েছে। এয়া হয়েছে দেওবরিয়া বজারের পরিবেশ, টিয়কর দেওবরিয়া বজারের পরিবেশ, বিড়ি বাদ নোপোয়া অবস্থা, কেউফালে মানুষ আর সকলে আজি এই বজার আগ্রহে বাট চাই থাকে। আর আজির এই বজারখনতে সকল ধরনের লাউ, বেঙেনা, কেরেলা, থেকেরা এই সমূহ সামগ্রী লো যায়। আর মই দীঘলতি মাখিয়তি এইখিন তো আছে, মই অকনমান ইয়াতে আজি দেখিছো ভালেখিন পঘা, গরু পঘা আজি কেনেকুৱা বিহুর সুলক জানাইছো আগতীয়াকৈ। হয় আপনার আমি ধন্যবাদ জানাইছো। কি আপনার যে আমাকে এইবর দেখালে কিনা কেনেকুৱা গরুর পঘার কি দাম? এডাল 30 টাকাকে আমি লগাই দিছো। আচ্ছা, এইখানে মরা পাটর পোখা? হয় মরা পাটর পোখা আনিছো। এডাল বহুত কষ্ট মানে রাতি দিনে লাগি আছো। কি দিনের প্রস্তুতি? প্রায় 3 মাহে ধর। 3 মাহ ধন্যবাদ জানাইছো। গরু পঘার লগতে দেখিছে আপনার বহাগ আহিলে যেহেতু নদ নদী জান জুড়ি ন পানি আহে, আর ন পানি আহতে আসলে মাছ ধরার যুক্ত সজুলি এইবিলাক আসলে বিনন্দিয়া অসমর এটা প্রকৃতির যেবেশ সলনি হয় সেই সময় আসলে পরিবেশতে যুক্ত সামগ্রীর প্রয়োজন হয় এই সমূহ ইয়াত দেখা বজারত দেখবলে পাওয়া গেছে। আর সকলরে হাতে হাতে দেখবলে পাওয়া গেছে আজি জেতুকা, জেতুকা বিশেষক মাখিয়তি দীঘলতি এই সমূহ দেখবলে পাওয়া গেছে। আর যেহেতু কঁঠালর মুচি এইবিল পরম্পরা পড়ে, কঁঠালর মুচি খার একটা পরম্পরা আছে, মই সেইখিনিও দেখাম ইয়াতে এই সমূহ সামগ্রী ওলাইছে। কঁঠালর মুচি ওলাইছে, কেরেলা ওলাইছে, জাতিলাও ওলাইছে। দাদা কঁঠালর মুচির কি দাম? 10 টাকা। আর আর আজি গরু চাটর কারণে যখন সকল আছে বজার বহিয়া হয়েছে জয়ন্ত। আর মই যেহেতু পোনপটিয়া ভাবে দেখাই আছো এই পরিবেশ, আর সকলে আহি এই যখন বজার এই বজারত সকলে আহিছে, আহি বাড়ির এই সমূহ সকলো কিন্তু বাড়ির সামগ্রী, অসমিয়ার প্রত্যেক কৃষক সকলের বাড়ির সামগ্রী, আর ইয়াতেই সকলে আহি এই সমূহ সামগ্রী ক্রয় করেছে। আর যেহেতু উলহ মালহেরে উদযাপন করব রঙালী বিহু, আর সাত বিহুর বহুখিন পরম্পরা আছে, যেহেতু গরু বিহুর পর আরম্ভ হওয়া এই সাত বিহুত যুক্ত সামগ্রীর প্রয়োজন হয় এই সকল সামগ্রী ইয়াতে উভয়নদী হয়ে পড়েছে। আর যুক্ত কথা ওলাইছে যে কিছু পরিমাণে আংশিক কিছু দাম বাড়িছে পূর্বর তুলনাত, আজি এইখান বজারত একো একোটা জাতিলাওর 50-80 টাকা হয়েছে, কিন্তু হলেও কিন্তু গ্রাহক কমা নাই, গ্রাহকে এই সমূহ সামগ্রী ক্রয় করেছে। যেহেতু সকলকে প্রয়োজন হয়, সকলে এই জেতুকা মাখিয়তি দীঘলতির সকলো সামগ্রী প্রয়োজন হয়, আর সেই কারণে গ্রাহকে কিন্তু প্রতিটি বস্তু ক্রয় করেছে, বজার করা হয়েছে। আজি মই কিনিলো আপনার কুন্দুলি কিনিছো, তারপর গরু চাটর কারণে জাতিলাও, বেঙেনা, থেকেরা আর হালধি এই সকল ললো। আর আগত আজি অল্প বেশি দাম হয়েছে? দাম তো অল্প বেশি হয়েছে আগত থাকি পেলে। এটা থেকেরা এটা আপনার সাধারণ সর্বসাধারণ একটা থেকেরার দাম এটা 20 টাকা, হলেও কিনবই লাগবে, পরম্পরা রক্ষা, কৃষ্টি রক্ষার কারণে তো লোব লাগবে। হয় হয়, আপনি বজার করেছে? না, বজার মানে চাবলে আইসো একচুয়ালি, মানে কেন কি রেট ভাব চাইছো। আর গরু গা কাইলে ধুয়াব লাগিব? ধুয়াম ধুয়াম, কাইলে ধুয়াম। তার কারণে বস্তু বজার করা হয়েছে, কেরেলা, বেঙেনা, থেকেরা, মানে মোটামুটি জাতিলাও বা আর বেঙেনা ঘর আছে, কেরেলা এইটা কিনো আর কিনি কাইলে ধুয়াব লাগবে, মানে সরখিনি ঘরতে ঘরতে আছে আছে। ধন্যবাদ জানাইছো, বিহুর শুভেচ্ছা জানাইছো। মই অকনমান আন একটা দিকত জয়ন্ত দেখাবলৈ চাম, যেহেতু ইয়াতে যথেষ্ট সংখ্যক গ্রাহক আছে বা গ্রাহকৰ লগতে কিন্তু ব্যবসায়ীসকলৰ মুখতো আজি হাঁহি বিৰিঙে, যেহেতু আজির এই বারটলৈ এই সাপ্তাহিক বজারখনলৈ সকলোৱে বাট চাই থাকে, আর সকলোৱে আহি কিন্তু যিসমূহ বাড়িত তেওঁলোকে উৎপাদিত পাচলিৰ পৰা আৰম্ভ কৰি যিসমূহ মই বারে বারে কৈছো যে কাইলৈ দিনটো অত্যন্ত
চহা কৃষক সমাজৰ কাৰণে অত্যন্ত এটা গুৰুত্বপূৰ্ণ দিন আৰু এই দিনটোত সকলোৱে প্ৰত্যেকৰ ঘৰে ঘৰে আচলতে গৰুৰ নোৱাই ধুৱাই কাইলৈ গৰু বিহু গা ধুৱাই গৰু বিহু উদযাপন কৰিব আৰু নিশাৰ ভাগতে গৰুৰ প্ৰসাদ কিছু পৰম্পৰা আছে যে গৰু তৰা প্ৰসাদ দিয়া হয় আৰু সেই তৰা প্ৰসাদ তুলসীৰ আগে দুবৰি বন এইসমূহ তাত বান্ধি দিয়া হয় গৰুক এক প্ৰকৃতাৰ্থত কাইলৈ দিনটোত পূজা কৰা হৈছে যাতে কুশলে থাকে শ্ৰীবৃদ্ধি হয় এনেবিলাক কামনা কৰি কাইলৈ গৰুক পূজা কৰা হয় এয়া হৈছে আমাৰ পৰম্পৰা আৰু এটা কথা উল্লেখ কৰিম আৰু যিহেতু এইসমূহ এইখন বজাৰতে বিভিন্ন প্ৰান্তৰ পৰা গ্ৰাহক আহে কেৱল তিয়ক নগৰৰ মাজমজিয়াৰ পৰাই নহয় বিভিন্ন প্ৰান্তৰ পৰা আহি কিন্তু তেওঁলোকৰ প্ৰয়োজনীয় সামগ্ৰীখিনি ইয়াতে ক্ৰয় কৰি লৈ যায় আৰু এটা যন্ত্ৰ কথা উল্লেখ কৰিব লাগিব যদিও মই আগতেও এই কথাটো উল্লেখ কৰিছোঁ যদিও কিছু আংশিক পৰিমাণে জাতিলাও কেৰেলা অথবা বেঙেনাৰ দাম বাঢ়িছে যদিও সেই কথাটো দিগন্ত মূল্যবৃদ্ধিক নেওচি হলেও অসমবাসী ৰাইজে হেঁপাহৰ ৰঙালী বিহু উদযাপন কৰিবৰ বাবে সাজু হৈছে আপুনি বজাৰৰ পৰিৱেশ দেখুৱালে এক উৎসৱমুখৰ পৰিৱেশ বজাৰতো দেখিবলৈ পোৱা হৈছে মা হালধি লাও বেঙেনা তৰা পঘাৰ পৰা আৰম্ভ কৰি বিভিন্ন সা সামগ্ৰী মুঠৰ ওপৰত মেট মৰা সম্ভাৰেৰে উভয়নদী হৈ পৰিছে প্ৰতিখন বজাৰ ধন্যবাদ দিগন্ত